অংগনবাদী কৰ্মী সহায়িকাসকলৰ মাননি বৃদ্ধি হ'ব মাননীয় মুখ্যমন্ত্ৰী মহোদয় ঘোষণা কিন্তু কেইটামান চৰ্ত আছে কেনেকুৱা ধৰণৰ কি কেতিয়াৰ পৰা হ'ব সকলোখিনি কথা আজি এই ভিডিঅ'টোত আলোচনা কৰিম ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব শেষলৈকে চাইহে আপোনালোকৰ কমেণ্ট বক্সত মতামত জনাব আৰু আপোনালোকে ভিডিঅ'টো আধৰুৱা নকৰিব স্ক্ৰিপ নকৰাকৈ চাওক আৰু আপোনালোকে এই ভিডিঅ'টো চাই কথাখিনি কিমান যুক্তিসংগত সকলোখিনি আপোনালোকে লিখিব বাৰু যিকি নহওক ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিছোঁ নতুনকৈ যদি আহিছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় তেনেহ'লে মুখ্যমন্ত্ৰী মহোদয় প্ৰথমতে কোনসমূহ কথা ক'লে আপোনালোকে শুনি লওক ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক হয় দৰমহা বঢ়াই দিলো কিন্তু আন্দোলন কৰি আমাক লোকসভা নিৰ্বাচনত ইমান ক্ষতি কৰিলে মানুহবিলাকে নাচবি দৰমাহাটো বঢ়োৱাটো সহজ কথা কিন্তু তহঁতি যিখিনি দুখ দিলি সেই দুখ খিনি মোৰ বুকুৰ পৰা যাব লাগিবতো এই বহুত দুখ পাইছো মই এৰুৱাই লৈ সোনকালে কৰি আছো আপুনি মোক মাননী বিক্ৰী কৰি দিয়কচোন মাননি কোনো নাই কিমান দিন গৈছিলি তাতে ঐ তাতে আন্দোলন কৰিব কেইদিন গৈছিলি আমি দুই মাহ তিনিমাহ বাচ্ছাক খানা দিয়া নাই পঢ়োৱা নাই মোৰ কামটো মই কৰিম কিন্তু তহঁতি অলপ চিটো ভাঙি লা মোৰচোন সেইটো অলপ ঠিক কৰ বাকীখিনি মই নিজে কৰিম অসমত চিটুৱে দৰমহা বাঢ়াবনে মই বাঢ়াইম তেতিয়াহ'লে সেইটো পাতি বহুতখিনি আছে নহয় তই চবকে বুজাই দিবি এতিয়া মুখ্যমন্ত্ৰী মহোদয়ে কেনেদৰে ক'লে আপোনালোকে হয়তো এইখিনি ভাবিব পাৰি যে কেতিয়া মাননি বৃদ্ধি কৰাৰ কথা কৈছে আৰু কেতিয়াৰ পৰা হ'ব সেইখিনি তেনেদৰে কোৱা হোৱাই নাই চ' কথাটো হ'ল যে চি আইটোৰ পৰা আহিব লাগিব ওলাই তেতিয়া সেইখিনি সকলোখিনি ভাঙিলে মাননি বৃদ্ধি কৰা হ'ব আৰু মাননীটো বৃদ্ধি কৰিলেহেঁতেন কিন্তু এই যে নিৰ্বাচনত এইটো তেনেদৰে বহুত এটা মনত দুখ দিলে সেইখিনি তেনেদৰে কৈছে তেতিয়া প্ৰথম কথাটো যদি চাওঁ অংগনবাদী কৰ্মী সহায়িকাসকলৰ এই যি তেওঁলোকৰ মাননী বৃদ্ধি নিজৰ প্ৰাপ্যখিনি পোৱাক লৈ আজি এমাহ দুমাহৰ আগৰ আন্দোলন নহয় দাবী নহয় আজি বছৰ বছৰ ধৰি তেওঁলোকে দাবী জনাইছে যে তেওঁলোকৰ মাননি বৃদ্ধি হ'ব লাগে তো তেনে ক্ষেত্ৰত নিৰ্বাচনৰ পৰা যদি আমি চাওঁ তেনেহ'লে এবছৰ দুবছৰ নালাগে দুই তিনিবছৰ আগৰ পৰা তেওঁলোকে দাবী জনাইছে মাননী বৃদ্ধি হ'ব লাগে সেইখিনি এটা কথা আৰু অংগনবাদী কৰ্মী সহায়িকাসকলে কাৰ সৈতে কাৰ কাৰণে কাম কৰে শিশুসকলৰ কাৰণে কণ কণ এতিয়া আমি উদাহৰণস্বৰূপে যদি চাওঁ আমি গছপুলি এটা ৰুওঁ সৰুতে সৰু হৈ থাকোঁতে গছ পুলিটো ৰুলোঁ তাক কিমান যত্ন কৰিব লগা হয় গছ পুলিটো ডাঙৰ হ'বৰ বাবে তাক ঘেৰা দিব লাগিব ছাগলীয়ে গৰুৱে খাই বুলি পানী দিব লাগিব সময়মতে আৰু সময় নিৰ্দিষ্ট সময়ত যেতিয়া ডাঙৰ হ'ব যাতে তাক গৰু ছাগলীয়ে বা বিশেষ কোনো তেওঁলোকে যিকোনো পৰা মানে সেই গছপুলিটো ধৰি লওক নিশ্চিত হ'ব যে হয় গৰু ছাগলীয়ে তাক খাবলৈ আহিলেও খাব নোৱাৰে বাচিব তো তেনে ক্ষেত্ৰত সেই গছপুলিটো কিমান যত্ন লগা ল'ব লগা হয় ঠিক তেনেদৰে এই অংগনবাদী কৰ্মী সহায়িকাসকলে সেই কণ কণ শিশুসকলক তেনেহ'লে আচল কথাটো মূল কথাটো হ'ল যে কণ কণ শিশুসকলক তেওঁলোকে যিটো শিক্ষাদান কৰিছে সেই সময়ত শিক্ষাদান কৰাটো আৰু যিখিনি কাম কৰি গৈছে তেওঁলোকক কিমান কষ্টৰ হয় সেই শিশুসকলক এতিয়া ধৰি লওক ফাইভ ছিক্স ছেভেন এইট নাইন টেনত পঢ়া ছাত্ৰ ছাত্ৰীক অলপমান বুজিলে বুজাই বুজি পায় যে এইখিনি কৰিলে এইখিনি ভাল এইখিনি তেনেহ'লে সেই কণ কণ শিশুসকলক কিমান এটা কষ্টৰ মাজেৰে তেওঁলোকে বুজাবলগীয়া হয় নিৰ্দিষ্ট কাম তেওঁলোকে সুচাৰুৰূপে পৰিচালনা কৰি গৈছে তো তেনে ক্ষেত্ৰত তেওঁলোকে তেওঁলোকৰ প্ৰাপ্যখিনি পোৱাটো উচিত নে আৰু বিশেষকৈ কয় যে আপোনাৰ ব্যৱহাৰে আপোনাৰ পৰিচয় ত' তেনেক্ষেত্ৰত যদি চাবলৈ যাওঁ মই যদি কাৰোবাক বেয়াকৈ সম্বোধন কৰিছোঁ বা বেয়াকৈ তেনেদৰে কৈছোঁ তো তেনে ক্ষেত্ৰত আপোনালোকে ভিডিঅ'টোত শুনিছে কেনেকুৱা ধৰণে কি কৈছে ত' এই অংগনবাদী কৰ্মী সহায়িকাসকলো তেনেদৰে কৰ্মচাৰী ত' তেনে ক্ষেত্ৰত তেওঁলোকৰ এইখিনি আশা কৰিব আশা কোনটো কৰিব যে তেওঁলোকৰ মাননী বৃদ্ধি কৰাটো বা কি কৰিব কাৰোবাৰ জ্যেষ্ঠ এজনৰ পৰা ভালকৈ তেওঁলোকে কি কৰিব সন্মানসূচক কোনোবা কথাৰে তেওঁলোকক কোৱাটো সেইটো বিচাৰিব কিন্তু এইখিনি ক্ষেত্ৰত তেওঁলোকে বহুতেই এটা দুখ প্ৰকাশ কৰিছে তো সেইখিনি এটা কথা বিশেষকৈ আৰু বিশেষকৈ চাবলৈ গ'লে সঁচাকৈ বহুত কষ্টৰ মাজে তেওঁলোকে দিন পাৰ কৰিছে আৰু অসমৰ এক লাখ একৈছ হাজাৰ অংগনবাদী কৰ্মীয়ে যদি ভিডিঅ'টো চাই আছে তেনেহ'লে ভিডিঅ'টো বহুত বেছি শ্বেয়াৰ কৰক আৰু আপোনালোকে নতুনকৈ আহি যদি ভিডিঅ' প্ৰথমতে কৰা যায় চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় তো এতিয়া চি আই টো বাৰু তেনেদৰে ভাঙা কথা কৈছে ত' আগন্তুক দিনত এতিয়া কি পৰ্যায়ত কেনেদৰে কেতিয়া দুখ আঁতৰিব কেতিয়া মাননি বৃদ্ধি হ'ব সেইটো এটা উল্লেখনীয় বিষয় হৈ পৰিছে বাৰু যিকোনো হওক অংগনবাদী কৰ্মী সহায়িকাসকলে যাতে মাননী বৃদ্ধি হয় অতি সোনকালে সেইটোৱে বিচাৰিছোঁ সঁচাকৈ সেই কণ কণ শিশুসকলক বুজাই মেলি তেওঁলোকে যিখিনি কাম কৰিছে কিমান কষ্টৰ মাজেৰে দিন পাৰ কৰিছে চাবলৈ গ'লে আটাইতকৈ বহুতেই বেছি দুখ লগা এটা বিষয় আৰু এওঁলোকৰ দাবী হৈছে আজি এদিন দুদিনা নহয় তেওঁলোকে বছৰ বছৰ ধৰি কামখিনি কৰি আহিছে চ' সেয়াই কথা ভিডিঅ'টো শেষলৈকে চাইছে যদি মই আকৌ ক'ম ভিডিঅ'টো বহুত বেছি শ্বেয়াৰ কৰিব নতুনকৈ আহিছে যদি আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব এতিয়া আগন্তুক সময়ত দেখা যাব কেতিয়া তেওঁলোকৰ মাননি বৃদ্ধি হয় কিন্তু সোনকালে হওক সোনকালে হ'ব লাগে কাৰণ কেলৈ তেওঁলোকে বহুত দুখ কষ্টৰ মাজেৰে দিন পাৰ কৰিছে আজিলৈ মানে কাইলৈ এটা নতুন ভিডিঅ' লগ পোৱা